অকল প্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। কি চাই আছে তো গাইজ, ৰাতিপুৱাৰ পৰা মই এতিয়া মানে যাব ওলাইছোঁ, মই ঘৰত যাম, মানে কোনোবাৰ বাৰ্থডে আছে, তো মোৰ একদম লাইফৰ পৰা স্পেচিয়েল যাৰ বাৰ্থডে আছে, তো সেই স্পেচিয়েল সৌভাগ্যশীল ব্যক্তিজন কোন হয় সেয়া গম পাব। তো গাইজ স্কিপ নকৰাকৈ ভিডিঅ'টো চাই, তো গাইজ ফাইনেলি মই ওলাই মেলি ৰেডি হৈ ল'লোঁ, মাস্কখন পিন্ধি নকৰিব বাপ, যিমান ধূলা ৰাস্তাত, পৰিস্মিতাই আজি একলাই থাকিব লাগিব, তো মই অহাকালি আহিমে আৰু, জাষ্ট বাৰ্থডে কাৰণে পৰীক্ষা চলি আছে না, সেইকাৰণে যাম বুলি ভবা নাছিলোঁ, মানে বেয়া এটা আৰু বেয়া লাগিব নেগলি, তো সেইকাৰণে ছাৰপ্ৰাইজ আৰু সি গম নাপায় মই যি যাম, তো সেইকাৰণে দেউতাই বা ইপিনে তাইও দৰ্জা খুলিছে, তাইও দৰ্জা খুলিছে, আই বুলি কৈ দিম, হাই হেপী বাৰ্থডে চম্পক, হেপী বাৰ্থডে, ভিডিঅ'টো বাৰ্থডে ৱিছ কৰিছে, থেংক ইউ বুলি কৈ দিবি কমেণ্টত যদি ভিডিঅ'টো চাই আছা। তেনেহ'লে গাইজ এইবাৰে আমাৰ ইয়াতে খানা আছে, এতিয়া চৌকা বনাই আছে, চৌকা বনাই আছে গাইজ, খানা আছে, কি কি কৰি আছে আমাৰ বৰদেউতাই এইবিলাক চিলিণ্ডাৰ ঠিক কৰি আছে, ইয়াতে মানে ফটো ফ্ৰেম এটা বনাই লওঁ বুলি ভাবি কিনিলোঁ, মানে বনাই আছোঁ আৰু, বনাই লৈ যাম। তো গাইজ এতিয়া মানে মই টিহুৰ পৰা ডাইৰেক্ট আহি কিনে বোলো আইতা আমাৰ ঘৰত যোৱাৰ আগতে আমাৰ আইতাৰ ঘৰ পায়, আইতাকো লৈ যাওঁ ভাইটিৰ, তো আইতাকো লৈ যাওঁ ৰ'ব ঘৰত, বহুদিন আমাৰ তাকে যোৱাই নাই, তো সেইকাৰণে আজি লৈ যাওঁ আৰু, তো আৰু আজি যাই কিনে আৰু অহাকালি মই যাবই লাগিব, মানে মই পৰীক্ষা চলি আছে, এতিয়া নাহিলেও নহয়, মানে এৰিব নোৱাৰা না, তো সেইকাৰণে গাইজ আহিলোঁ, তো আইতাক লৈ যাওঁ বুলি আহিলোঁ, তো আইতা এতিয়া ওলক, ওলাৰ পাছত আমি বজাৰক যাম, বজাৰ চজাৰ কৰি লগ পাই আছোঁ। তো গাইজ এইপিনে আমি লেচেৰা চেচেৰা তামোল পাণ কিবা কিবি লৈ ল'লোঁ, লৈ লৈ এতিয়া মই গৈ আছোঁ আধা তুলবা, আধা আধা গাইজ আধা লাগে বোলে, তো গাইজ এতিয়া মই গৈ আছোঁ জংগলে জংগলে গাইজ আধা তুলবা, হয় বা আইতা, অ' গাইজ এইপিনে চাওক আমাৰ ককাৰ আধাৰ খেতি, গাইজ ফুলতে মই হালধিকে চিং উগলি দিলোঁ আধা বুলি, চাওকচোন মোক এতিয়া আমাৰ ককাই সেই দেখা পালি মাৰিব। তো এতিয়া আমি আহিছোঁ বজাৰত, কিবা কাপোৰ অলপ লাগে, কাপোৰ নিব আহিছোঁ, চাওক হেপী বাৰ্থডে, আজি ল হেপী বাৰ্থডে, দে কি আছে দে অনুমান কৰি কওঁ, অনুমান কৰি কৰো, হেপী বাৰ্থডে তোৰ, শুনিছা? তো গাইজ ফাইনেলি ভাত তাত খাই ঘৰ আহি পাই এতিয়া আৰু, মানে গাইজ আমাৰ ঘৰত বাৰ্থডে চেলিব্ৰেশ্যন কৰা নহ'ব, বাৰ্থডে যি কৰোঁ দোকানতে কৰিব লাগিব, মানে দোকানত অলপ সুবিধা হয়, ঘৰত মানে কাম কৰি আছোঁ, তো সেইকাৰণে মানে বস্তুবিলাক অলপ চিজিলি বিজিলি হৈ আছে, মানে সেয়েহে গাইজ দোকানতে বাৰ্থডেটো অলপ সৰুকৈ কৰিম, জাষ্ট সৰুকৈ চেলিব্ৰেশ্যন কৰিম, তো এতিয়া যাম ডুমনি যাওঁ ৰ'ব, কিবা কিবি অলপ বস্তু আনিব লগা আছে, সেইকাৰণে আনো, মানে আমাৰ ভাইটি যাব মোৰ লগত, হাই ক'ব লাগে, হাই বুলি কৈ দিয়ক, তো গাইজ বলক, তো গাইজ আৰু এইটো হৈছে আমাৰ গাঁৱৰ ইটা ভাটা বুলি, মানে গাইজ ইয়াতে ইটা বনাই আছে, গম পাইছে আপোনালোকে, ধূলা গাইছে গম পাই, পিছত দেখি দেখা পাইছে ইমান ধূলা, মই গাইজ তেনেকৈ ভাল গাইছে নেকি, তাৰপৰা ইমান ধূলা হৈছে কি কম আৰু। তো গাইজ এদিনে মই বাৰ্থডে কেক পেকিং কৰি থৈ দিছে মই অহাৰ আগতে, এতিয়া আনবক্সিং কৰি চাই লওঁ কিন্তু একবাৰ কেকটো ভিতৰত কেনেকুৱা হৈছে, ভাল লাগছে না, হ'ব না, হ'ব দিয়ক নালাগে খুলবা, হেপী বাৰ্থডে বুলি লিখি দিব লাগিছিল, হেপী বাৰ্থডে বুলি, তো গাইজ কেক টেক লৈ ল'লোঁ, এতিয়া ঘৰলৈকে যাওঁ, আমাৰ আমাৰ
horu bhaiti ase tha toi kon tu toi kon tu itu du tu tu ekta baaj tu rak masai ga kene tu ni jana ki moi birthday gift disu guys amar laru hamne laru tu amar saulal laru tu na ki ma phulka koba baru anu matra bhul hoy kas khai de balake bhair birthday boli pine amar কে কথা হয় না গেছে আগতে আমি হেই নো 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 আলে আপনি দেখছি হ্যাপি বার্থডে টু ইউ হ্যাপি বার্থডে একবার মোর বাড়িতে আমার খুব হাঁজা কাটি আছে এবারেও লাভ হয়ে হাঁজা কাটলি মিমি কম আলু পিটকা ভাত খুঁজছিল মাংস খুঁজছি দে তো গাইজ ফাইনেলি যোৱা ৰাতিপুৱা হ'ল মানে যোৱাকালি মানে ভিডিঅ'টো এণ্ড কৰা নহ'লে মানে ভাত তাত খাব কিবা মানে এটা বেলেগ ফিল হ'ল তো ভিডিঅ'টো বোলো ষ্টাৰ্ট আৰু মানে এণ্ড নকৰিলোঁ তো ভাবিলোঁ আজি মানে ৰুমক যাওঁ আৰু মানে পৰীক্ষা আছে তো সেইকাৰণে ঘৰৰ পৰা যাওঁ আৰু তো গাইজ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু বাৰ্থডে বুলি মোৰ ভাইটিক অলপমান আশীৰ্বাদ চাশীৰ্বাদ কৰিব এইখিনি আৰু এতিয়া মই ৰুমত যাওঁ আৰু ৰুমত যাওঁ কিবা এইবিলাক আৰু সদায় সদায় দেখা থাকিলে আপোনালোকে বৰ পাব তো আজি ৰুমত যাওঁ কাইলৈ আকৌ ৰুমৰ পৰা ভিডিঅ' ষ্টাৰ্ট কৰিম গৈছিলে